হাই হেল্ল' নমস্কাৰ, আজি আপোনালোকৰ ওচৰত এটা সৰু হাস্যমধুৰ চুটি গল্প লৈ আহিছোঁ। এই সহজ সৰল গল্পটিয়ে আপোনালোকৰ হৃদয় চুই যাব বুলি আশা থাকে। আহকচোন আমি গল্পটো আৰম্ভ কৰোঁ। দুকমোকালিতে মাকৰ চাপ খাই পুনাই পোনচাতে আহি ককাকৰ কাষ পালেহি। ককাকে চোতালতে ফটা জালখন চিলাই আছিল। পুনাই টপৰাই পীৰাখন পাৰি ককাকৰ কাষতে বহি ৰ'ল। ওফন্দাই থকা মুখখন দেখি ককাকে সুধিলে, হেৰৌ নাতি পোনাটো মোৰ, মাৰে হ'বলা আজিও তোৰ পিঠি ৰঙা কৰিলে। মাৰৰ চাতকেইটা খালেহে তোৰ বুঢ়া ককালৈ মনত পৰে। কি জগৰ লগালি তই আজি? পোনাই ক'লে, ককা চোৱাচোন, মই আজি চাৰিটাতে উঠি চিঞৰি চিঞৰি চবে শুনাকৈ পঢ়ি আছোঁ। মায়ে কৈছে মই বোলে টেবুলত বহি বহি বাটৰ মানুহে চাই আছোঁ। মোক আৰু এঘণ্টা বেছিকৈ পঢ়িব দিছে। কিমান পঢ়িম ককা, মায়ে যে ইমান অশান্তি কৰি থাকে। হঠাৎ মাকে তাত আহি উপস্থিত হ'ল। কি কৈছ তই? দেউতা চাওকচোন, সি ৰাতিপুৱাৰ পৰা টেবুলত বহি টোপনিয়াই টোপনিয়াই বাটৰ মানুহ চাই ফুৰিছে। এই ল'ৰাটোৰ যে পঢ়া শুনাত অলপো মন নাই। ককাকে ক'লে, হ'ব দিয়া অ' বোৱাৰী, তাক মই বুজাম দিয়া। পঢ়িব দিয়া সি, এতিয়া তাৰ খেলা ধূলাৰ সময়। মাকে কেৰাহীকৈ পুতেকৰ পিনে চাই সেমেনা সেমেনিকৈ ঘৰত সোমাই গ'ল। ককাকে কৈ উঠিল, অ তই হ'বলৈ ৰাস্তাদি যোৱা মানুহে চাই আছিলি। যা, মাৰে কোৱাৰ নিচিনাকৈ এঘণ্টা পঢ়িয়া, তাৰপিছত তোক মই আজি পথাৰত দলনিত মাছ মাৰিব লৈ যাম। নাতিয়েকে ক'লে, সঁচা ককা? ঠিক আছে, মই এতিয়াই সাউতকৈ গৈ এঘণ্টা পঢ়ি আহিছোঁ। পিছে তুমি কিন্তু মোক নিবই লাগিব মাছ মাৰিবলৈ। ককাকে কৈ উঠিল, হ'ব যা অ' বুঢ়া ককাকৰ ওপৰত বিশ্বাসটো নাই নেকি? হ'ব যা তই পঢ়িয়া। এনেকৈ ককাকৰ কথা শুনি পুনাই তৎক্ষণাত গৈ টেবুলত বহিল। কিছু সময়ৰ পিছত ককাকৰ লগত যাবলৈ সি সাজু হ'ল। ককাক নাতিয়েকে দুয়ো জাল মাৰিবলৈ পথাৰলৈ বুলি আগবাঢ়িল। ধান কাটি শেষ হোৱা নঠা পথাৰখনৰ আলিয়েদি দুয়ো খোজকাঢ়ি খোজকাঢ়ি দলনিৰ কাষ পাওঁ পাওঁ। পুনাই হঠাতে ককাকক সুধিলে, ককা আপুনি কিমান ডাঙৰ মাছ মাৰি পাইছেনো? ককাকে কৈ উঠিল, বাপেৰক সুধি চাবিচোন, তোৰ বয়সতে বাপেৰক এদিন লৈ আহিছিলো ইয়ালৈ। 10 কেজি ওজনৰ বৰালি এটা ধৰিছিল। পিছে তোৰ ভাগ্যতহে আজি কিবা লিখা আছে, বাপেৰৰ ৰেকৰ্ডটো তই ভাঙিব পাৰনে নোৱাৰ? আৰু হঠাৎ পুনাই দেখিলে পথাৰত দমৰা এটা এৰালৰ পৰা এৰি আহি অনাই বনাই ঘূৰি ফুৰিছে। হয়তো জাকৰ মাজৰ পৰা সি হেৰাই মাকক বিচাৰি ফুৰিছে। পুনাই টপৰালিকৈ সুধিলে, ককা এই গৰুটো কিয় ইমান হেম্বেলি আছে? সি কষ্ট পালে নেকি? ককাকে ক'লে, নহয় অ' পুনা, তই যেনেকৈ ঘৰৰ পৰা আঁতৰত গ'লে মা দেউতালে মনত পেলাই কান্দ, সিও তেনেকৈয়ে মাকক বিচাৰি কান্দি আছে। হ'ব দে, মাকে আৰু তাক বিচাৰি পাব। এতিয়া লৰালৰিকৈ ব'ল, দুপৰীয়া হ'লে আৰু জালত মাছ নুঠিব। হঠাৎ পুনা কিছু চিন্তাত পৰিল। লাহে লাহে দুয়ো দলনিৰ কাষ পালেগৈ। ককাকে চিলাই অনা শেৱালি জালখনেৰে মাছ মাৰিবলৈ যোজা কৰিলে। পুনা পাৰতে পৰি থকা সৰু সৰু মিছামাছকেইটা বুটলিব ধৰিলে। পিছে মাছহে এটাও নুঠিল। ককাকে যেন আজি নাতিয়েকৰ ওচৰত হাৰহে মানিব লগা হ'ল। ককাকে কৈ উঠিল, ঐ পুনা, আজি এটাও মাছ লগা নাই অ', আহচোন আহ, তোৰ হাতেই জালখন পেলাওঁ, কিজানি মৎস্যৰাণী তোৰ হাততহে উঠিব বিচাৰে। মিছামাছ ধৰাত ব্যস্ত পুনাই ককাকৰ কথা শুনি ততালিকৈ আহি জালখনত হাত দিলে। দুয়ো ককাক নাতিয়েকে জালখন ধৰি পানীত এৰি দিলে। হঠাৎ জালখন কিহবাত ফুচি যোৱা যেন অনুভৱ কৰিলে। জালখন যেন কিবা এটাই টানিহে আছে। দুয়ো ককাক নাতিয়েকে জোৰ কৰি জালখন টনাত দেখিলে এটা প্ৰকাণ্ড মাছে জালখনত চটফটাই আছে। ককাকে ফূৰ্তিতে কৈ উঠিল, হাও পুনা, তোৰ কপালখন বৰ ভাল দে, বাপেৰৰ ৰেকৰ্ডটো সঁচাই ভাঙিলি তই। নাই বুলিও এইটো 15 কেজি ওজনৰ মাছ হ'ব, আজি আৰু কোনে পায়? ককাক যেন মাছটো দেখি ফূৰ্তিত আত্মহৰা হৈ পৰিল। পিছে পুনাহে ইমান সন্তুষ্ট নাছিল। ককাকে মাছটো জালৰ পৰা আঁতৰাই পাৰতে ৰাখিলে আৰু জালখন সামৰিব ধৰিলে। পুনাই মাছটো থৰ লাগি চাই ৰ'ল। মাছটো যেন একদম চটফটাই আছিল। হঠাৎ পুনাই মাছটো হাতেৰে ঠেলি পানীত এৰিলে। ককাকে কৈ উঠিল, খালি খালি কি কৰিলি তই এয়া? ৰাতিপুৱাৰ পৰা যুঁজি যুঁজি ইমান ডাঙৰ মাছটো উঠালো, তই আকৌ মাছটো এৰিহে দিলি। পুনাই সৰলতাৰে কৈ উঠিল, ককা মাছটো ইমান চটফটাই আছিল,
হয়তো সি নিজৰ পোৱালিকেইটাৰ কথা ভাবিহে বেজাৰ কৰি আছিল। মই সেইকাৰণেহে এৰি দিলোঁ। হ'ব দিয়া ককা, এদিন মাছ নাখালে আমাৰ একো নহয়, ককাকে কৈ উঠিল। হেৰৌ অকৰাটো, তোক আৰু কেনেকৈ বুজাওঁ, ব'ল এতিয়া খালী হাতখন লৈ ঘৰলৈ। দুপৰীয়াও হ'ল, মাৰে চাগে ভাতলৈ ৰৈ আছে, ব'ল তাড়াতাড়ি। দুয়ো এনেকৈ খালী হাত আৰু জালখন লৈ পথাৰৰ আলিয়াদি আগবাঢ়িল। হঠাতে পুনাৰ চকুত এটা দৃশ্যই দেখা দিলে। হেৰুৱা দমৰা পোৱালিটোক মাকে বিচাৰি পাই মৰমতে তাক চেলেকি আছে। সি ককাকক কৈ উঠিল, ককা চোৱাচোন তালৈ, পোৱালিটোক পাই মাকৰ কিমান মৰম। ককাকে পুনাৰ পিনে চাই মিচিকীয়া হাঁহি এটা মাৰিলে।